ইতিমধ্যে দেশৰ পাঁচখন ৰাজ্যৰ নিৰ্বাচনৰ দিন আজি নিৰ্বাচন আয়োগে ঘোষণা কৰি দিলে, তাৰিখ নিৰ্ধাৰণ কৰি দিলে। তাৰ পাছতে সকলোৱে কঁকালত টঙালি বান্ধি দিছে। সকলো ৰাজনৈতিক দল এতিয়া অধিক সক্ৰিয় হৈ পৰিছে। 2024 চনৰ লোকসভা নিৰ্বাচন আহি আছে আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে এই পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন ছেমি ফাইনেল হিচাপে বিবেচিত হ'ব আৰু সেই সময়তেই প্ৰতিশ্ৰুতিৰ জোৱাৰ আৰম্ভ হৈ গৈছে। ভোটাৰক আকৰ্ষণ কৰাৰ প্ৰৱণতা আৰম্ভ হৈ গৈছে প্ৰতিটো ৰাজনৈতিক দলৰ মাজত। বিজেপি, কংগ্ৰেছ মুঠতে প্ৰতিটো ৰাজনৈতিক দল এতিয়া অতি সক্ৰিয় আৰু তাৰ মাজতে কংগ্ৰেছ ৱৰ্কিং কমিটিৰ এখন বৈঠক অনুষ্ঠিত হ'ল। সেই বৈঠকতেই সিদ্ধান্ত লোৱা হৈছে যে তেওঁলোক চৰকাৰত আহিলে কি কি কৰিব আগন্তুক দিনত। কংগ্ৰেছৰ চৰকাৰ যদি পৰৱৰ্তী সময়ত দেশত হয় তেনেহ'লে দেশত কি কি আনিব, কি কি ব্যৱস্থা ল'ব, তাৰে কেইটামান সুনিৰ্দিষ্টভাৱে তেওঁলোকে তথ্য দিব বিচাৰিছে। ইয়াৰ প্ৰাৰম্ভিক তথ্য বুলি তেওঁলোকৰ তৰফৰ পৰা সদৰি কৰা হৈছে। প্ৰাৰম্ভিকভাৱে এইখিনি তেওঁলোকে প্ৰতিশ্ৰুতি দিছে। চি ডব্লিউ চি অৰ্থাৎ কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠকত কি কি সিদ্ধান্ত লোৱা হ'ল আমি কওঁ যে কংগ্ৰেছ দলৰ তৰফৰ পৰা কংগ্ৰেছ ৱৰ্কিং কমিটিত সিদ্ধান্ত লোৱা হৈছে। ৰাহুল গান্ধীয়ে পাছত সংবাদ মাধ্যমক এইখিনি কথা অৱগত কৰিছে যে যদি কংগ্ৰেছৰ চৰকাৰ দেশত আহে তেনেহ'লে সমগ্ৰ দেশতেই জাতিগত পিয়ল আৰম্ভ কৰিব। জাতিগত যি পিয়লৰ কথা বিভিন্ন সময়ত শুনি থাকোঁ আমি বহুতে কৈ থাকে, সেয়া কংগ্ৰেছ দলে আৰম্ভ কৰিব যদি তেওঁলোকৰ চৰকাৰ আহে। সকলো স্তৰত, সকলো পৰ্যায়ত এই জাতিগত পিয়ল হ'ব। দেশৰ সকলো ৰাজ্যত, সকলো অঞ্চলত এই জাতিগত পিয়ল হ'ব যদি কংগ্ৰেছৰ চৰকাৰ আহে। ৰাহুল গান্ধীয়ে এইখিনি বক্তব্য আগবঢ়াইছে। এক ঐতিহাসিক নিৰ্ণয় কংগ্ৰেছ ৱৰ্কিং কমিটিয়ে লিয়া হে আৰু ইউনানিমাছলি লিয়া হে। মগৰ মতলব কমৰে মে কোই এছা ব্যক্তি নহীঁ থা জিছনে আপনা পুৰা সপোৰ্ট কা সেন্সাস কা জো কনচেপ্ট হে উসকো নহীঁ দিয়া। হমাৰে চীফ মিনিষ্টাৰ নে ভি ডিচিজন লিয়া হে কি ৱো ভি ৰাজস্থান মে, কৰ্ণাটক মে, ছত্তীশগড় মে, হিমাচল মে কা সেন্সাস কো আগে বঢ়াঙ্গে। কংগ্ৰেছ প্ৰেজিডেণ্ট নে হমাৰি জো সবসে বড়ি ডিচিজন মেকিং বডি হে উসমে নিৰ্ণয় লিয়া হে কি হম কাস্ট সেন্সাস কো ইম্প্লিমেন্ট কৰেঙ্গে। সিৰ্ফ ইয়ে নহীঁ মগৰ ইয়ে ভি ডিচিজন লিয়া হে কি হম বিজেপি কো, বিজেপি পর দবাব ডালেঙ্গে আর উনসে করবায়েঙ্গে। আগর উনহোনে নহীঁ কিয়া তো ফির উনহে পরে হো জানা চাহিয়ে ক্যোঁকি দেশ কাস্ট সেন্সাস চাহতা হ্যায়। আব জহাঁ তক ইন্ডিয়া অ্যালায়েন্স কি বাত হ্যায়, मैं जानता हूं कि काफी पार्टी इंडिया अलायंस में इस निर्णय का समर्थन करेंगी। एक दो पार्टी हो सकती हैं जो जिनकी राय थोड़ी अलग हो, हमारे लिए कोई प्रॉब्लम नहीं है क्योंकि हम कोई फैशिस्ट सिस्टम नहीं है। मगर ज्यादा से ज्यादा पार्टियां इस डिसीजन को पूरी तरीके से सपोर्ट करेंगी। লগতে তেওঁলোকে কৈছে যদি জাতিগত পিয়লৰ সমান্তৰালভাৱে আন আন দিশবোৰকো আমি চাওঁ তেনেহ'লে সেই দিশবোৰ হৈছে মহিলাৰ আসন সংৰক্ষণ। মহিলাৰ আসন সংৰক্ষণৰ ক্ষেত্ৰত লোকসভা আৰু বিধানসভাত 33% আসন সংৰক্ষণৰ ব্যৱস্থা কৰা হ'ব। এই ক্ষেত্ৰত এছ টি এছ চি অ' বি চি তেওঁলোকৰ বাবেও নিৰ্দিষ্ট পন্থা লোৱা হ'ব। তেওঁলোকো বাদ পৰি নাযায়, তেওঁলোকৰ বাবেও আমি বিশেষ চিন্তা কৰিছোঁ, তেওঁলোকৰ বাবেও আসন সংৰক্ষণৰ ব্যৱস্থা কৰিছোঁ। কংগ্ৰেছ দলে ৱৰ্কিং কমিটিত এইখিনি সিদ্ধান্ত গ্ৰহণ কৰে। লগতে কংগ্ৰেছ দলে কাৰ্যকৰী কমিটিত আৰু কেতবোৰ সিদ্ধান্তও গ্ৰহণ কৰিছে। তেওঁলোকে এই ক্ষেত্ৰত চিন্তা চৰ্চা কৰি আছোঁ বুলি কৈছে আৰু পৰৱৰ্তী সময়ত ইয়াক আখৰে আখৰে পালন কৰিম বুলিও কৈছে যে 50% সংৰক্ষণ আঁতৰাই জনসংখ্যাৰ আধাৰত সংৰক্ষণ ব্যৱস্থা কৰা হ'ব। যি 50% আসন সংৰক্ষণৰ এতিয়া ব্যৱস্থা আছে সেয়া আঁতৰাই জনসংখ্যাৰ আধাৰত কৰিব সংৰক্ষণ। লোকপিয়লৰ পিছতহে মহিলা সংৰক্ষণ কৰিব হেনো ভাৰতীয় জনতা পাৰ্টীয়ে, কিন্তু কংগ্ৰেছে লোকপিয়ল অবিহনেই কাৰ্যকৰী কৰিব মহিলা সংৰক্ষণ। এইবোৰ হৈছে কংগ্ৰেছ দলৰ প্ৰতিশ্ৰুতি পোনপটীয়াকৈ দেশৰ জনতাৰ প্ৰতি। যদি তেওঁলোকৰ চৰকাৰ আহে এইখিনি কাম তেওঁলোকে কৰিব। তাকো ইয়াক প্ৰাৰম্ভিক ৰূপত কোৱা হৈছে, মানে এইখিনি মাত্ৰ কেইটামান বিন্দুহে, ইয়াতকৈও বহুকেইটা বিন্দু তেওঁলোকে উপস্থাপন কৰিবলৈ এতিয়াও বাকী আছে। ইয়াৰ প্ৰাৰম্ভিক ৰূপত যিদিনা পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ তাৰিখ নিৰ্বাচন আয়োগে ঘোষণা কৰিছে সেই সময়তেই এই প্ৰাথমিক ৰূপত এই কথা ঘোষণা কৰিছে ৰাহুল গান্ধীয়ে। ছত্তীশগড়, ৰাজস্থান, মিজোৰাম, তেলেংগানা এইবোৰ ৰাজ্যৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু যাৰ বাবেই বিশেষ উদ্যোগ গ্ৰহণ কৰা হৈছে কংগ্ৰেছ দলৰ তৰফৰ পৰা যাতে ভোটাৰক আকৰ্ষণ কৰিব পাৰি। তাতে আকৌ 2024 লোকসভা নিৰ্বাচনো আছে। লোকসভা নিৰ্বাচনত বাজিমাত কৰিবলৈ অন্য দলক বা নিজেই বাজি মাৰিবলৈ, নিজেই জয়ী হ'বলৈ কি কি পন্থা অৱলম্বন কৰিব পাৰে তাৰ ওপৰত স্বাভাৱিকতে দৃষ্টি দি আছে আৰু সেই সময়তেই সমগ্ৰ দেশজুৰি পিয়লৰ ব্যৱস্থা, লগতে জাতিগত পিয়লৰ কথা, লগতে মহিলাৰ বাবে আসন সংৰক্ষণৰ কথা,
এছ টি এছ টি অ' বি চিৰ বাবে বিশেষ আসন সংৰক্ষণৰ কথা এই সকলো কথাই সেই সকলো প্ৰতিশ্ৰুতি জনসাধাৰণৰ ওপৰত দাঙি ধৰিছে মুঠতে নিজৰ চৰকাৰখনক শাসনলৈ আনিবলৈ যৎপৰোনাস্তি চেষ্টা চলাব এতিয়া প্ৰতিটো ৰাজনৈতিক দলে কংগ্ৰেছ দলেও সেই কামটোকে কৰিছে।